ভোটাৰ তালিকাত লাখ লাখ মানুহৰ নাম কৰ্তন হ'ব SIR কি নথিপত্ৰ দিব লাগিব কেনেকৈ SIR কাম কৰিব আপোনাৰ এৰিয়াত আজিৰ ভিডিঅ'টোত আপুনি সম্পূৰ্ণ জানিব পাৰিব আজিৰ ভিডিঅ'টো আপুনি স্কিপ নকৰাকৈ সম্পূৰ্ণ চাব কাৰণ অসমত নতুন নটিফিকেশ্যন আহিছে SIR আপুনি কি নথিপত্ৰ দিব লাগিব SIR কেনেকৈ কাম কৰিব বৰ্তমান চাৰিটা ভাগত ভাগ কৰা হৈছে কেটেগৰী A কেটেগৰী B আৰু কেটেগৰী C আৰু D চাৰিটা ভাগত ভাগ কৰা হৈছে বেলেগ বেলেগ ধৰণৰ কাম হ'ব বেলেগ বেলেগ ভাগত এতিয়া আপোনাৰ ভোটাৰ তালিকাত কেনেকৈ আপোনাৰ পৰিকৰণ কৰা হ'ব বা আপোনাৰ ল'ৰা ছোৱালীৰ নামটো কেনেকৈ পৰিকৰণ কৰা হ'ব বা আপোনাৰ পূৰ্বপুৰুষৰ নাম কেনেকৈ পৰিকৰণ কৰা হ'ব ভোটাৰ তালিকাত কোনসকলৰ নাম কৰ্তন কৰা হ'ব আৰু ভোটাৰ তালিকাত কোনসকলৰ নাম ভেৰিফাইড কৰা হ'ব গোটেইখিনি আপুনি এইটো ভিডিঅ'ত জানিব পাৰিব SIR দিবলৈ আপোনাৰ কি নথিপত্ৰ প্ৰয়োজন হ'ব লগতে সেই নথিপত্ৰখিনি আপুনি ক'ৰ পৰা আনিব পাৰিব যদি আপোনাৰ হাতত এইকেইখনমান নথিপত্ৰ নাথাকে তেন্তে আপুনি কেনেকৈ আনিব পাৰিব ক'ত যাব লাগিব কি কৰিব লাগিব আজিৰ ভিডিঅ'টোত আপুনি সম্পূৰ্ণখিনি জানিব পাৰিব আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাব কাৰণ এই ভিডিঅ'টো অলপ দীঘল হ'ব কিন্তু আপোনাৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ হ'ব পাছত আপুনি ইফালে সিফালে ঘূৰি ফুৰি থাকিব নথিপত্ৰখিনি সঠিক সময়মতে নাপাব আৰু পাছত আপোনাৰ বহুত প্ৰব্লেম আহিব পাৰে সেইকাৰণে মই আপোনাক ৰিকুৱেষ্ট কৰিম আপুনি প্লিজ ভিডিঅ'টো সম্পূৰ্ণ চাব আৰু যদি আপুনি চেনেলটো প্ৰথমবাৰ আহিছে তেন্তে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু বন্ধু বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ইয়াত আপুনি চাব পাৰিব SIR নতুন এখন নটিফিকেশ্যন আৰু এইখনত গোটেইখিনি উল্লেখ কৰা হৈছে ষ্টেপ বাই ষ্টেপ যে আপোনাৰ কি নথিপত্ৰৰ প্ৰয়োজন হ'ব আপোনাৰ কামটো কেনেকৈ কৰা হ'ব আপোনাৰ ভোটাৰ তালিকাত কেনেকৈ নামটো পৰিকৰণ কৰা হ'ব আপোনাৰ নামটো কেনেকৈ ভেৰিফাইড কৰা হ'ব আপোনাৰ ল'ৰা ছোৱালীৰ নামটো কেনেকৈ ভেৰিফাইড কৰা হ'ব আপোনাৰ পূৰ্বপুৰুষ যিসকল আছিল সেইসকলৰ নামটো কেনেকৈ ভেৰিফাইড কৰা হ'ব গোটেইখিনি এই নটিফিকেশ্যনখনত উল্লেখ কৰা হৈছে আৰু মই আপোনাক ষ্টেপ বাই ষ্টেপ গোটেইখিনি জনাই দিম তাৰ পিছতো যদি আপুনি কিবা বুজিব নোৱাৰে তেন্তে আপুনি কমেণ্টত জনাব আৰু সেই কমেণ্টত ৰিপ্লাই কৰি মই যাতে আপোনাৰ কোনো ধৰণৰ প্ৰব্লেম নাহে সেইকাৰণে আপুনি ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব প্ৰথম আপুনি চাব পাৰিব ইয়াত দি আছে গুৱাহাটী পাছত দি আছে ইয়াৰ দ্বাৰা নগাঁও নিৰ্বাচনী জিলাৰ অন্তৰ্গত অসমৰ বিয়ল সুপাৰভাইজাৰ জনোৱা হয় যে 2005 আৰু 2025 চনৰ ভোট কেন্দ্ৰৰ মেপিং তিনিটা কেটেগৰীত ভাগ কৰা হৈছে ইয়াত আপুনি নিশ্চয় দেখিবলৈ পাইছে এই তিনিটা কেটেগৰীত ভাগ কৰা হৈছে আৰু এই তিনিটা কেটেগৰী হিচাপত আপোনাৰ কামটো কৰা হ'ব প্ৰথম আপুনি চাব পাৰিব এক নম্বৰত ডাইৰেক্টলি মেপিড PS যিসমূহ 2005 আৰু 2025 দুয়োটাতে আছে অৰ্থাৎ 2005 আৰু 2025 চনৰ ভোটাৰ যিখন তালিকা আছে সেই তালিকাখনত আপোনাৰ নাম আছে সেইসকলৰ নামটো সেইসকলক কেনেকৈ পৰিকৰণ কৰা হ'ব ডাইৰেক্টলি মেপিড PS অৰ্থাৎ আপোনাৰ দুইটাত যদি নাম থাকে তেন্তে ডাইৰেক্টলি আপোনাৰ নামটো মেপিড কৰা হ'ব বিয়লে আপোনাৰ নামটো ডাইৰেক্টলি মেপিড কৰিব বিয়লে কেনেকৈ কামটো কৰিব বিয়লৰ হাতত এটা মোবাইল এপ্লিকেশ্যন আছে বিএলঅ নামৰ এটা মোবাইল এপ্লিকেশ্যন আছে সেই মোবাইল এপ্লিকেশ্যনত আপোনাৰ নামটো ভেৰিফাইড কৰিব এতিয়া আপোনালোকে নিশ্চয় বুজি পাইছে এক নম্বৰৰ তাৰপিছত আপুনি চাব পাৰিব দুই নম্বৰত সাৰপ্লাছ PS যিসমূহ 2005ত নাই কিন্তু 2025ত আছে অৰ্থাৎ 2005 চনত ভোটাৰ তালিকাত নাম নাই কিন্তু 2025 চনৰ ভোটাৰ তালিকাত নাম আছে সেইসকলক সাৰপ্লাছ PS বুলি কোৱা হৈছে আৰু সেইসকলৰ নামটো বৰ্তমান কেনেকৈ ভেৰিফাইড কৰা হ'ব গোটেইখিনি এক্সপ্লেইন কৰা হৈছে প্ৰতিটো ভাগ কেনেকৈ কাম কৰিব গোটেইখিনি এক্সপ্লেইন কৰা হৈছে ডিটেইলছত আপুনি গোটেইখিনি জানিব পাৰিব সেইকাৰণে আপুনি ভিডিঅ'টো শেষলৈকে চাই থাকিব 3 নম্বৰত দি আছে ডিফেক্ট PS যিসমূহ 2005ত আছে কিন্তু 2025ত নাই অৰ্থাৎ আপোনাৰ 2005 চনৰ ভোটাৰ তালিকাত নাম আছে কিন্তু 2025 চনত নাই সেইসকলক ডিফেক্ট PS বুলি কোৱা হৈছে আৰু সেইসকলক কেনেকৈ কাম কৰা হ'ব গোটেইখিনি ইয়াত আপুনি জানিব পাৰিব এতিয়া আপোনালোকে নিশ্চয় বুজি পাইছে এই তিনিটা ভাগ তাৰপিছত আপুনি চাব পাৰিব ডাইৰেক্টলি মেপিড PSৰ বাবে বিয়লক 2005ৰ ভোটাৰ তালিকা দিয়া হ'ব সাৰপ্লাছ ডিফেক্ট PSৰ বাবে 2005 আৰু 2025ৰ ভোটাৰ তালিকাত থকা মূল গাঁও আৰু খণ্ডৰ অন্তৰ্গত এলেকাসমূহ তুলনা কৰি চাব আপোনালোকে নিশ্চয় বুজি পাইছে এই ক্ষেত্ৰত বিয়ল সুপাৰভাইজাৰ আৰু লেণ্ড ৰেকৰ্ড এছিষ্টেণ্ট সকলে সহায় কৰিব মন কৰিব কোনো PS যাতে আনমেপিড হৈ নাথাকে আপোনালোকে নিশ্চয় বুজি পাইছে বিয়ল সকলে 2025ৰ ভোটাৰ তালিকাৰ লগতে 2005ৰ ভোটাৰ তালিকা তুলনা কৰি চাব আপোনালোকে নিশ্চয় বুজি পাইছে যদিও আপুনি কিবা বুজিব নোৱাৰে তেন্তে আপুনি কমেণ্ট কৰিবলৈ নাপাহৰিব তাৰ বাবে বিয়ল সকলক দিয়া হ'ব ইয়াত আপুনি নিশ্চয় বুজি পাইছে পাছত দি আছে 1 2 3 2005ৰ ভোটাৰ তালিকা 6/1/2025 PS ৱাইফ অৰ্থাৎ PS ৱাইফ মানে আপোনাৰ ঘৰত যদি আপুনি ল'ৰা ছোৱালী বিয়া পাতি লৈ আহিছে তেন্তে সেইজনৰ এনেকৈ চেক কৰা হ'ব 2005ৰ তালিকা 2005 চনৰ তেওঁৰ মা দেউতাৰ নামটো চেক কৰা হ'ব তেওঁৰ নাম চেক কৰা হ'ব যদি তেওঁৰ নাম নাই তেন্তে তেওঁৰ মা দেউতাৰ নামটো চেক কৰা হ'ব তাৰ পিছত 2005ৰ ভোটাৰ তালিকা দুটা কপি 2005 চনৰ ভোটাৰ তালিকাৰ দুটা কপি লাগিব তাৰ পিছত আপোনাৰ আৰু 2005 চনৰ যিখন ভোটাৰ তালিকা মা দেউতাৰ হ'ব সেইখনো লাগিব পাছত কোৱা হৈছে 3 নম্বৰ 2005ৰ ভোটাৰ যোগ তালিকা দুটা কপি আপোনাৰ 2005 চনৰ যিখন ভোটাৰ তালিকা আছে সেইখন লাগিব আৰু লগতে 2025 চনৰ ভোটাৰ তালিকা লাগিব ইয়াত চন দিয়া আছে 1/4/2025 1/7/2025 PF ৱাইফ দি আছে ৱাইফ যিজন আছে সেইজনৰ ভোটাৰ তালিকাৰ কপি দুটা লাগিব এটা 2005 চনৰ যদি মা দেউতাৰ বা তেওঁৰ নাম থাকে সেইখন লাগিব আৰু লগতে 2025 চনৰ ভোটাৰ তালিকাৰ কপিখন লাগিব তেওঁৰ দিলে হ'ব বা তেওঁৰ মা দেউতাৰ নামৰ দিলে হ'ব তাৰ পিছত দি আছে ইলেক্ট্ৰল মেপিঙত কোনসকলক ভাগ কৰা হৈছে বেলেগ বেলেগ স্তৰত কেনেকৈ ভাগ কৰা হৈছে কেনেকৈ কোনটো কেটেগৰীত কোনসকলক ভাগ কৰা হৈছে সেইখিনি ইয়াত দি আছে
ইয়াত আপুনি চাব পাৰিব ভোটাৰ তালিকা 4টা ভাগত ভগোৱা হৈছে আপোনালোকে নিশ্চয় বুজি পাইছে কেটেগৰী এ 2005 চনৰ ভোটাৰ তালিকা যিসকল ভোটাৰ নাম আছে অৰ্থাৎ 2005 চনৰ ভোটাৰ তালিকা যিসকলৰ নাম আছে মা দেউতাৰ ধৰক আমাৰ জেনেৰেশ্যন হলে মা দেউতাৰ নাম থাকিব 2005 চনৰ ভোটাৰ তালিকাত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে কেটেগৰী বি 2005 চনৰ ভোটাৰ তালিকা যিসকল ভোটাৰ নাম নাই আৰু 1/4/1987 আগত জন্ম 38 বছৰ বা তাতকৈ বেছি পূৰ্বপুৰুষ যিসকল আছে সেইসকলৰ 2005 চনৰ ভোটাৰ তালিকা অনুসৰি সেইসকলক কেটেগৰী বি হিচাপত ভাগ কৰা হৈছে কেটেগৰী চি যিসকল ভোটাৰ জন্ম 1/7/1987 পৰা 2/12/2004 চনৰ ভিতৰত 21 বছৰ বা তাতকৈ বেছি যিসকলৰ বয়স হৈছে সেইসকলক কেটেগৰী চি হিচাপত ভাগ কৰা হৈছে কেটেগৰী ডি যিসকল ভোটাৰ জন্ম 2/12/2004 তাৰিখৰ পাছত 21 বছৰ বা তাতকৈ কম অৰ্থাৎ যিসকল সৰু ল'ৰা ছোৱালী আছে ডি কেটেগৰী হিচাপত ভাগ কৰা হৈছে 2/12/2004 চনৰ পাছত যিসকলে জন্মগ্ৰহণ কৰিছিল সেইসকলৰ কেটেগৰী ডি হিচাপত সেইসকলক ভাগ কৰা হৈছে এতিয়া আপুনি চাব পাৰিব ইয়াত প্ৰতিটো কেটেগৰীত বেলেগ বেলেগ হিচাপত কেনেকৈ ভাগ কৰা হৈছে কেনেকৈ কাম কৰা হ'ব গোটেইখিনি ইয়াত উল্লেখ কৰা হৈছে মই প্ৰতিটো কেটেগৰীত কি উল্লেখ কৰা হৈছে গোটেইখিনি আপোনাক জনাই আছো আৰু এখন কেৱল মাত্ৰ নগাঁও জিলাৰ নহয় গোটেই অসমৰ সেম প্ৰসেছত সেম নিয়মত কাম কৰা হ'ব আপুনি কনফিউজ নহ'ব গোটেই অসমত সেম নিয়মত কামখিনি কৰা হ'ব স্পেচিয়েল ইন্টাৰ্নশ্বিপ ৰিভিশনত এতিয়া আপুনি চাব পাৰিব ইয়াত প্ৰথম দি আছে কেটেগৰী এ ইয়াত আপুনি চাব পাৰিব যদি জন্ম 1/7/1987 চনৰ আগৰ 38 বছৰ বা তাতকৈ বেছি যিসকল জন্মগ্ৰহণ কৰিছিল সেইসকলৰ বয়স যদি 38 বছৰতকৈ অধিক হৈছে তেন্তে সেইসকলক ইয়াত আপুনি চাব পাৰিব নেকি পৰীক্ষা কৰক অৰ্থাৎ সেইসকল 1/7/1987 চনৰ আগৰ যিসকলে জন্মগ্ৰহণ কৰিছিল সেইসকলে বা তাতকৈ বেছি যদি আগত জন্মগ্ৰহণ কৰিছিল সেইসকল সঁচাকৈ কৰিছে নে নেকি পৰীক্ষা কৰক সেইসকলৰ নামটো ভেৰিফাইড কৰা হ'ব এনেকৈ পাছত দি আছে কিছুমান ক্ষেত্ৰত বয়সৰ 2-3 বছৰ আগপিছে থাকিব পাৰে সেইটো ইয়াত আপোনালোকে মন কৰিব 2-3 বছৰ আগপিছে যদি জন্মগ্ৰহণ কৰা হয় সেইটো মন কৰিব লাগিব সেইটো চেক কৰিব লাগিব যদি আপুনি এনে এজনক প্ৰায় যিজনৰ বয়স এতিয়া 36 বছৰ আৰু 2005 চনত ভোটাৰ তালিকাত আছিল তেন্তে তেওঁক কেটেগৰী এ চিনাক্ত কৰক অৰ্থাৎ 36 বছৰ যদি 38 বছৰ নহয় 1-2 বছৰ কম থাকে আৰু 36 বছৰ বয়সৰ হয় তেন্তে 2005 চনৰ ভোটাৰ তালিকাত নাম আছে নাই সেইটো চেক কৰিব লাগিব আৰু কেটেগৰী এ হিচাপত আপোনাক চিনাক্ত কৰা হ'ব মেপিং কৰাৰ সময়তে 2005 আৰু 2025 চনৰ তালিকাত ভোট গৰাকীৰ নাম উপাধি সম্পৰ্কৰ নাম বয়স আৰু গড় নম্বৰ পৰীক্ষা কৰক অৰ্থাৎ 2005 আৰু 2025 চনৰ ভোটাৰ তালিকাত যদি আপোনাৰ নাম আছে তেন্তে আপোনাৰ সম্পৰ্কীয় উপাধি টাইটেল এইসমূহ আপোনাৰ চেক কৰা হ'ব বয়স গড় নম্বৰটো গোটেইখিনি আপোনাৰ চেক কৰা হ'ব অনুগ্ৰহ কৰি মনত ৰাখিব যে গড় নম্বৰ সলনি হ'ব পাৰে আপোনাৰ যিটো গড় নম্বৰ আছে সেইটো সলনি হ'ব পাৰে অৰ্থাৎ আপোনাৰ 2005 চনত যদি ধৰক 100 থাকে তেন্তে 2025 চনত যদি সলনি হয় 101 এনেকৈ আহি গৈছে তেন্তে সেইটো আপোনাৰ সলনি হ'ব পাৰে সেইটো চেক কৰিব লাগিব তাৰপিছত আপুনি চাব পাৰিব যদি 2005 চনত এজন ব্যক্তিৰ বয়স 20 বছৰ আৰু এতিয়া 2025 চনত একে নাম আৰু সম্পৰ্কীয় নামৰ ব্যক্তিজনৰ বয়স 80 বছৰ হয় তেন্তে পুনৰ পৰীক্ষা কৰক অৰ্থাৎ 2005 চনৰ ব্যক্তিজনৰ যদি 20 বছৰ হৈছে বয়স আৰু 2025 চনত একে নাম আৰু সম্পৰ্কীয় নামৰ ব্যক্তিজনৰ যদি বয়স 80 বছৰ হৈ গৈছে তেন্তে আকৌ পৰীক্ষণ কৰা হ'ব আপোনাৰ নামটো পাছত কোৱা হৈছে 2005 আৰু 2025 চনৰ ভোটাৰ তালিকাত পৰিয়ালৰ সদস্যৰ নাম সদস্য পৰীক্ষা কৰক 2005 আৰু 2025 চনৰ ভোটাৰ তালিকাত যিসকল পৰিয়ালৰ সকলো সদস্য আছে সকলোৰ নামটো পৰীক্ষণ কৰা হ'ব যেতিয়া ভোটাৰ গৰাকীৰ সকলো তথ্য পৰীক্ষা কৰি শুদ্ধ বুলি প্ৰমাণিত হ'ব তেতিয়া 2025 ভোটাৰ তালিকা তলত দিয়া ধৰণে চিনাক্ত কৰিব ইয়াত আপুনি নিশ্চয় দেখিবলৈ পাইছে 2005 তালিকাৰ মতে সমষ্টি নম্বৰ 2005 চনৰ ভোটাৰ তালিকাৰ মতে সমষ্টি নম্বৰ যিটো আপোনাৰ আছে সেইটো চেক কৰা হ'ব 2005 চনৰ খণ্ড নম্বৰ যিটো আছে আপোনাৰ ভোটাৰ তালিকাত সেইটো চেক কৰা হ'ব 2005 মতে আপোনাৰ কৰ্মিক নম্বৰ যিটো আছে সেইটো চেক কৰা হ'ব সেইটো আপোনাৰ ভোটাৰ তালিকাত আছে আপুনি নিজে চেক কৰিব পাৰিব পাছত আপুনি চাব পাৰিব কেটেগৰী বি জন্মৰ তাৰিখ 1/7/1987 38 বছৰ বা তাতকৈ বেছিৰ আগত নেকি পৰীক্ষা কৰক সেইটো আপোনাৰ চেক কৰা হ'ব 1/7/1987 চনৰ বা 38 বছৰতকৈ অধিক যদি আপোনাৰ বয়স হৈছে বা সেই তাৰিখত যদি আপুনি জন্মগ্ৰহণ কৰিছে তেন্তে সেইটো আপোনাৰ চেক কৰা হ'ব বা আগৰ নেকি আপুনি সেইটো চেক কৰা হ'ব 2005 চনৰ সংশ্লিষ্ট ভোটাৰ তালিকা চেক কৰক আপোনাৰ 2005 চনৰ যিখন ভোটাৰ তালিকা আছে সেইখনত আপোনাৰ নামটো চেক কৰা হ'ব যদি 2005 চনৰ ভোটাৰ তালিকাত ভোটাৰ গৰাকীৰ নাম নাথাকে তেন্তে 2025 চনৰ ভোটাৰ তালিকাত বি হিচাপে চিনাক্ত কৰক অৰ্থাৎ 2005 চনৰ ভোটাৰ তালিকাত যদি আপোনাৰ নাম নাই তেন্তে 2025 চনৰ যিখন ভোটাৰ তালিকা আছে সেইখনত আপোনাৰ নাম চেক কৰা হ'ব যদি সেইখনত আপোনাৰ নাম থাকে তেন্তে আপোনাক কেটেগৰী বি হিচাপত ভাগ কৰা হ'ব পাছত কোৱা হৈছে কেটেগৰী চি 1/7/1987 পৰা 2/12/2004 চনৰ 21 বছৰ বা 38 বছৰৰ তাৰিখৰ ভিতৰত জন্ম হৈছে নে নাই সেইটো আপোনাৰ পৰীক্ষা কৰা হ'ব সম্পৰ্কীয় নামটো পৰীক্ষা কৰক আপোনাৰ ৰিলেশ্যন যিটো আছে সেইটো আপোনাৰ চেক কৰা হ'ব ৰিলেশ্যনশ্বিপ অৰ্থাৎ যদি আপোনাৰ ভোটাৰ তালিকাত নাম আছে আপোনাৰ মা দেউতা ৰিলেশ্যনশ্বিপত হ'ব
সেইটো আপোনাৰ চেক কৰা হ'ব 1/7/1987 চনৰ 2/12/2004 চনৰ ভিতৰত আপোনাৰ জন্ম যদি হৈছে তেন্তে আপোনাক কেটেগৰী চি হিচাপত ভাগ কৰা হ'ব সেইটো আপোনাৰ চেক কৰা হ'ব পাছত 2005 চনৰ ভোটাৰ তালিকাত সম্পৰ্কীয় নাম বিচাৰক অৰ্থাৎ 2005 চনৰ ভোটাৰ তালিকাৰ আপোনাৰ সম্পৰ্ক কোন আছিল আপোনাৰ দেউতা কোন আছিল আপোনাৰ মা কোন আছিল সেইখিনি আপোনাৰ চেক কৰা হ'ব তাৰপিছত যদি 2005 চনৰ ভোটাৰ তালিকাত নামটো পোৱা যায় তেনেহ'লে তলত দিয়া ধৰণে চিনাক্ত কৰক অৰ্থাৎ 2005 চনৰ মতে যদি ভোটাৰ তালিকাত আপোনাৰ নামটো পোৱা যায় তেন্তে এনেকৈ আপোনাক চেক কৰা হ'ব ইয়াত আপুনি চাব পাৰিব চি সম্পৰ্কীয় ব্যক্তিগৰাকীৰ 2005 চনৰ তালিকাৰ মতে সমষ্টি নম্বৰ 2000 আপোনাৰ সম্পৰ্কীয় যিজন ব্যক্তি আছে ধৰক আপোনাৰ নাম যদি ভোটাৰ তালিকাত থাকে তেন্তে আপোনাৰ মা দেউতা সম্পৰ্কীয় হ'ব সেইজনৰ নাম চেক কৰা হ'ব 2005 চনৰ মতে যদি আপোনাৰ সমষ্টি নম্বৰটো সেম থাকে বা আপোনাৰ খণ্ড নম্বৰ সেম থাকে আৰু আপোনাৰ যদি কমিক নম্বৰটো সেম থাকে তেন্তে আপোনাৰ কেটেগৰী চি হিচাপত ভাগ কৰা হ'ব কেটেগৰী চি হিচাপত আপোনাক চিনাক্ত কৰা হ'ব পাছত কোৱা হৈছে যদি পোৱা নাযায় তেন্তে 2025 ভোটাৰ তালিকা CNF বুলি চিনাক্ত কৰক অৰ্থাৎ আপোনাৰ যদি 2005 চনৰ ভোটাৰ তালিকাত আপোনাৰ নামটো আপোনাৰ ৰিলেশ্যন নামটো যদি পোৱা নাযায় তেন্তে 2025 চনৰ ভোটাৰ তালিকাত যদি পোৱা যায় তেন্তে CNF বুলি চিনাক্ত কৰা হ'ব আপোনাৰ তাৰপিছত কেটেগৰী ডি ইয়াত আপুনি চাব পাৰিব 2/12/2004 চনৰ পিছত জন্ম হৈছে নে নাই পৰীক্ষা কৰক 21 বছৰৰ তলৰ 21 বছৰ বয়সৰ তলৰ যদি ল'ৰা ছোৱালী আছে সেইসকলৰ 2/12/2004 চনৰ পাছত যিসকলে জন্মগ্ৰহণ কৰিছিল সেইসকলৰ সম্পৰ্কীয় নামটো পৰীক্ষণ কৰা হ'ব পাছত 2005 চনৰ ভোটাৰ তালিকাত সম্পৰ্কীয় নাম বিচাৰক অৰ্থাৎ 2005 চনৰ ভোটাৰ তালিকা যিখন আছে সেইখনত যদি আপোনাৰ নাম আছে তেন্তে 2005 চনৰ যিখন ভোটাৰ তালিকা আছে সেইখনত আপোনাৰ মা দেউতাৰ নাম থাকিব সেইটো সঠিক আছে নে নাই সেইটো চেক কৰা হ'ব চিনাক্ত কৰা হ'ব পাছত যদি 2005 চনৰ ভোটাৰ তালিকাত নামটো পোৱা যায় তেনেহ'লে তলত দিয়া ধৰণে চিনাক্ত কৰক ইয়াত আপুনি চাব পাৰিব যদি 2005 চনৰ ভোটাৰ তালিকাত আপোনাৰ নামটো পোৱা যায় তেন্তে আপোনাক এনেকৈ চিনাক্ত কৰা হ'ব সম্পৰ্কীয় ব্যক্তিগৰাকী 2005 তালিকাৰ মতে সমষ্টি নম্বৰ 2005 চনৰ সমষ্টি নম্বৰ যিটো আছে সেইটো চেক কৰা হ'ব সম্পৰ্কীয় ব্যক্তিগৰাকী যিজন আছে সেইজনৰ চেক কৰা হ'ব প্ৰথম সমষ্টি নম্বৰ পাছত খণ্ড নম্বৰ তাৰ পিছত কমিক নম্বৰ যিটো আছে 2005 চনৰ মতে 2005 চনৰ অনুসৰি আপোনালোকৰ এইটো এনেকৈ সম্পৰ্কীয় যিজন ব্যক্তি আছে সেইজনৰ নামটো চেক কৰা হ'ব অৰ্থাৎ আপোনাৰ ল'ৰা ছোৱালী বৰ্তমান যিটো নতুন জেনেৰেশ্যন আছে সেইটোৰ সম্পৰ্কীয় ধৰক মা দেউতা যিসকল আছে সেইসকলৰ 2005 চনৰ ভোটাৰ তালিকাত যদি নাম সঠিক আছে সম্পৰ্কীয় যদি নামটো সঠিক আছে তেন্তে আপোনাক কেটেগৰী ডি হিচাপত ভাগ কৰা হ'ব তাৰপিছত কোৱা হৈছে যদি পোৱা নাযায় তেন্তে 2004 ভোটাৰ তালিকাত DNF বুলি চিনাক্ত কৰক অৰ্থাৎ যদি আপোনাৰ 2005 চনৰ মতে যদি আপোনাৰ সম্পৰ্কীয় ব্যক্তিগৰাকীৰ নাম যদি সঠিক নাথাকে বা পোৱা নাযায় তেন্তে আপুনি চাব পাৰিব DNF বুলি আপোনাক চিনাক্ত কৰা হ'ব 2025 চনত আপোনাক DNF বুলি চিনাক্ত কৰা হ'ব 2025 চনত যদি আপোনাৰ নাম সঠিক থাকে আৰু 2005 চনত সঠিক নাথাকে তেন্তে তাত যদি পোৱা নাযায় তেন্তে আপোনাক DNF বুলি চিনাক্ত কৰা হ'ব এতিয়া আশা কৰিছোঁ আপোনালোকে নিশ্চয় বুজি পাইছে মই ইয়াত আপোনাক গোটেইখিনি ষ্টেপ বাই ষ্টেপ দেখুৱাই দিছোঁ আৰু জনাই দিছোঁ গোটেইখিনি পঢ়ি পিনি আপোনালোকক অৰ্থখিনিও জনাই দিছোঁ যদি কিবা অসুবিধা হয় বুজিবলৈ বা কিবা যদি আপোনাৰ প্ৰশ্ন থাকে তেন্তে আপুনি কমেণ্ট কৰিবলৈ নাপাহৰিব তাৰপিছতো যদি কিবা অসুবিধা হয় যদি আপোনাৰ হাতত নথিপত্ৰ নাই বা কোনো ধৰণৰ যদি আপুনি কনফিউজ আছে বুজিব নোৱাৰা হ'ল তেন্তে আপুনি নিশ্চয় কমেণ্টত জনাব মই আপোনাক 100% ৰিপ্লাই কৰিম আৰু মই আপোনাক জনাই দিম যে আপোনাৰ কি কোনটো প্ৰব্লেম হৈছে সেইটো আপুনি কেনেকৈ সলভ কৰিব পাৰিব মই যিমান জানো গোটেইখিনি আপোনাক জনাই দিম সব বন্ধুবান্ধৱসকল আজিৰ এই ভিডিঅ'ত ইমানে আছিল ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব সকলোৰ লগত ভিডিঅ'টো প্লিজ শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব